আজি আকৌ নতুন এটা ভিডিওলৈ সকলোকে স্বাগতম আৰু লাষ্ট ভিডিওটো চালে তাৰ কাৰণে ধন্যবাদ আপোনালোকে কমেন্ট নকৰে কমেন্ট কৰিব যিসকলে চাইছে নতুন কেনেকুৱা ধৰণৰ ৰেচিপি চাবলৈ বিচাৰে বা কি চাব বিচাৰিছে তেনেকুৱা ধৰণৰ কমেণ্টবিলাক দিব তেতিয়া ভাল লাগে এংগেজমেণ্ট হৈ থাকিলে ভিডিঅ'টো ৰাতি শ্বুট কৰিছোঁ আমি এতিয়া ডিনাৰ বনাবৰ কাৰণে ৰেডি কৰিছোঁ চিকেন লৈ আহিছিলোঁ গৈ কিনে মই এতিয়া বাহিৰৰ পৰা তো চিকেনটো মেৰিনেট কৰিছোঁ মেৰিনেট কৰি আজি এইটো ফ্ৰাই বনাম চিকেনটো কেনেকৈ ফ্ৰাই বনাম সেইটো চাব ফ্ৰাই মানে চিকেন মচলা নহয় চিকেন কাৰীও নহয় এইটো চিকেন ফ্ৰাই টাইপ হ'ব কাবাব নহয় কিন্তু চাই থাকিব গম পাব কি ষ্টাইলত বনিব চিকেনটো মই ডাঙৰ ডাঙৰ পিচকৈ লৈ আহিছোঁ এইটোহেঁত ইমানটো আৰু যদি চাই এইটো লেগ তো লিভাৰো দিছে ডাঙৰ ডাঙৰকৈ ইমান ডাঙৰ ডাঙৰকৈ তাৰপিছত গিজাৰটো দিছে চব মিক্স মানে তো ঠিক আছে ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ ইয়াৰ পৰা আৰু ভিডিঅ'টো আগলৈ চাই থাকিব আপোনালোকে কমেণ্ট চমেণ্ট কৰিব ভিডিঅ'টো লাইক কৰিব আৰু যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে প্লিজ আমাৰ কনচিডাৰ কৰিব ভিডিঅ' চেনেলটো ছাবস্ক্ৰাইব কৰিবৰ কাৰণে এতিয়া ৰাজে এয়া পিঁয়াজ আৰু বিলাহী আৰু জলকীয়া কাটি ল'লে ৰেডি হৈ গ'ল তাৰপিছতে মই এতিয়া নহৰু বখলিয়াম তাৰপিছতে দেখাই আছোঁ আপোনালোকক অইল দি এতিয়া অনিয়নটো দি দিলোঁ আৰু লগত ৰঙা ৰঙা চিলি কেইটামান দিছোঁ গেছটো অলপ কমাই দিওঁ চামুচ ক'ত আছে মানুহ স্পুন বিচাৰি পোৱা নাই সেয়াই আৰু চামুচ এখন ডাঙৰ চামুচ তো অনিয়নটো ভালকৈ ভাজি লওক ভিজাৰ পাছত ইয়াত মাংসটো দি ভাজিব লাগিব ইয়াত এতিয়া চিকেনটো দি দিলোঁ আৰু এতিয়া অলপ লৰাই দিব লাগিব চিকেনটো মই অলৰেডি মেৰিনেট কৰি থৈছোঁ আপোনালোকে দেখিছিলে গেছটো একদম কমাই দিব দেই এইটো অনিয়ন গেছটো কম হৈ গ'লে মেৰিনেট মানে ইয়াত অকল চিলি পাউডাৰ আৰু টাৰ্মেৰিক আৰু অলপমান গৰম মচলা ধনিয়া পাউডাৰ আৰু আৰু কি আছিলে জিৰা পাউডাৰ অলপ দিছোঁ নাই চিকেন মচলা এতিয়া দিয়া নাই তাৰপিছত এতিয়া এইটো কম গেছত একদম ল' ফ্লেমত ফ্লেমটো একদম সৰু কম ফ্লেমত এতিয়া বনাব লাগিব ইয়াত এতিয়া টমেটো নিদিব পিঁয়াজ গাৰ্লিক জিঞ্জাৰ একো নাই ইয়াত অনলি ইয়াত পিঁয়াজ অনিয়ন আৰু চিলিটো এনেকৈ ডাঙৰ ডাঙৰকৈ কাটি তেলত ভাজি মাংসটো মেৰিনেট মাংসটো ইয়াত দি দিছোঁ এতিয়া বৰ্তমান এতিয়া কভাৰ কৰি দিয়ক এইটো কম গেছত এইটো হৈ থাকিব আৰু বিলাহীটো অলৰেডি মই কাটি থৈছোঁ বাট এতিয়া দিব নালাগে এইটো সময় আছে দিবৰ কাৰণে আৰু মোনে এইটো ৰেডি কৰি আছে গাৰ্লিক আৰু জিঞ্জাৰ আৰু নেন্সিক দেখুৱা নাই নহয় যে নেন্সিক দেখাই থৈছোঁ কি কৰি আছে চব এয়া ইয়াৰ কাম এই গধূলি ফুৰিব যাবলৈ ওলালে আমি একচুৱেলি বজাৰ যোৱা যাব ওলাওঁতে এওঁ পূৰা আমনি ইয়াকো লৈ যাব লাগে তাৰপিছত আমি লৈ গ'লোঁ বজাৰ নিনিলোঁ লৈ গৈ বাহিৰত অলপ ঘূৰাই মেলি আনি খোজকঢ়াই আনি ঘৰত থৈ আকৌ আমি বজাৰলৈ গৈছোঁ তাৰপাছত এতিয়া আহি তেওঁ শুই আছে আৰু আমাৰ ইয়াত নহয় এটা বাঘ ওলাইছে লেপাৰ্ড বাঘ নহয় আৰু এইটো কি বুলি কয় অসমীয়া মানুহ লেপাৰ্ডটো বিগ কেট অঁ সেই আৰু এটা ওলাইছে ইয়াত একচুৱেলি কি হয় আমাৰ ইয়াত ডাঙৰ ৰিজাৰ্ভ এখন আছে বানাৰকেইটা জু হয় দেন এনিমেল চেঞ্চুৰী হয় অলপ দূৰ হয় তাৰপৰা ওলাই আহিল নেকি মে বি নাজানো আৰু ইয়াত মানে মানুহৰ এপাৰ্টমেণ্টৰ পাৰ্কিঙে পাৰ্কিঙে ঘূৰি ফুৰিছে তো সেইকাৰণে কি হ'ল ফৰেষ্টৰ মানুহ আহিলে বিচাৰি আছে এতিয়ালৈকে বিচাৰি পোৱা নাই আজি ড্ৰ'ন দি গোটেই আমাৰ চাৰিওফালে চাই আছে ক'তো পোৱা নাই বিচাৰে ক'ত গ'ল কোনো নাজানে বাট কি হয় ৰাতি চি চি টিভি কেমেৰা পাৰ্কিংবিলাকত পোৱা যায় মই ভিডিঅ'টো এতিয়া দেখাই দিছোঁ আপোনালোকে দেখিছে পাৰ্কিঙত কেনেকৈ ওলাই আছে তেনেকৈ পাৰ্কিংবিলাকত ওলায় তো আমাৰ ইয়াত বিল্ডিঙতো এতিয়া ছিকিউৰিটিয়ে গধূলি হ'লে চব বন্ধ কৰি দিয়ে গ্ৰিল চ্ৰিল মাৰি ছেফ কৰি থৈছে আৰু বৰ্তমান কাৰণ যদি গম পোৱা হ'লে ক'ত আছে তেতিয়াহ'লে বেলেগ কথা এতিয়ালৈকে কোনো গমেই পোৱা নাই ক'ত আছে ঘূৰি ফুৰিছে খালি ৰাতি দেখা যায় চি চি টিভিবিলাকত কেপচাৰ হৈ যায় অঁ সৰু বাচ্চাবিলাকৰ বাহিৰত খেলিবৰ কাৰণে মানা কৰিলে এতিয়া আমাৰ বিল্ডিঙৰ ইয়াত মানে নটিচ উলিয়াই দিছে সৰু বাচ্চাবিলাকক বাহিৰত যাব মানা কৰিছে অকলে মানে ৰাতি তাৰপাছত অ'ল্ড পিপলবিলাককো ৰাতি বাহিৰত যাব মানা কৰিছে তো মইতো অফিচত থাকোঁ মই ৰাতি আহোঁ আঠটা চাৰে আঠটাত ঘৰ পাহি মই মনত কৰি লৈছোঁ নেন্সিক লৈ বাহিৰত নাযাবৰ কাৰণে তো সিহঁতি
নাযায় আৰু এতিয়া তেনেকৈ কালিয়পা যোৱাই নাই তো আজি গৈছোঁ মানে আজি মই ৱৰ্ক ফ্ৰম হোম কৰিলোঁ তো সেইকাৰণে ৱৰ্ক ফ্ৰম হোম কৰাৰ পাছত লগত কৰি বজাৰলৈ আমি দুয়োটাই ওলাই গৈছিলোঁ সোনকালে গ'লোঁ গৈয়ো কি কৰিলে মনে মোবাইল থৈ গুচি আহিলে আমি ঘৰ পাই বুলি আহি কিনে আমি তাত চাহ চিঙৰা কিবি খালোঁ তাতে চেয়াৰত নিজৰ ফোনটো থৈ আমি ঘৰ পালোহি মাংস জাংগলৈ ঘৰত আহি বিচাৰিছোঁ ফোন কৰ তাৰপাছত কি কৈছে ফোনটো বোলে মই থৈ আহিলোঁ তাত মই কল বেক কৰি আছোঁ ফোনটোত কোনো উঠোৱা নাই তাৰপাছত লগে লগে বাইক লৈ গ'লোঁ দোকানলৈ গৈ পাইছোঁ তেওঁলোকে উলিয়াই দিছে মোক ভাল যে থৈ দিছে মানে ইয়াত সেইকাৰণে ভাল মানুহবিলাকে মানে অলপ থয়ে লগে লগে থৈ দিছে মই গৈছোঁ কৈছে ছাৰ আপুনি ফোন চোৰ কে গিয়া বোলে মই কৈছোঁ হা ইচিলে আহে মই তাৰপিছত ফোনটো উলিয়াই দিছোঁ আৰু একচুৱেলি চিনাকি হৈ গ'ল ন আমাৰ এই এৰিয়াও চবেই চিনি পায় ইমান বছৰৰ পৰা আছোঁ ইয়াতে সদায় গৈ থাকোঁ চবেই চিনি পায় আৰু দেখে সেইকাৰণে ইমান এটা চিন্তা নাথাকে এইটো চাওক এনেকুৱা হৈ আছে একদম কম ল' ফ্লেমৰ কাৰণে এইটো লাহে লাহে সিজিব একচুৱেলি অলপ ঢাকি দিওঁ এতিয়া অলপ চল্ট দি দিছোঁ একচুৱেলি পানীৰ নিচিনা দেখিছে এইবিলাক মিটৰ পৰা ওলাইছে পানী মই একো দিয়া নাই পানী চল্টটো অলপ দি দিছোঁ এতিয়া হৈ চাগেনে আদা আৰু এইটো গাৰ্লিক এতিয়া ইয়াত গাৰ্লিক আৰু জিঞ্জাৰ যোনটো খুন্দি ভাজিকে দি দিয়া হৈছে এতিয়া অলপ গাৰ্লিকৰ স্মেলটো আহিছে লগে লগে আহি যায় গাৰ্লিকটো বহুত ষ্ট্ৰং থাকে সেইটো ন ইয়াৰ স্মেলটো দিয়াৰ লগে লগে এতিয়া গাৰ্লিকৰ স্মেলটো আহিছে সেইটো স্মেলটো ভাল লাগে তাৰপাছত এতিয়া এইটো আকৌ বন্ধ কৰি শুকাব লাগিব পানীৰ নিচিনা আলু দিবা নে নিদিয়া নাই নিদিওঁ আলু চালু একো নিদিওঁ খাবা নেকি তুমি খাবা যদি এক্সট্ৰাকৈ দিম ঠিক আছে নিদিওঁ মাংসটো চাওঁ কেনেকুৱা হৈছে ময়ে চাওঁ ৰাজে মাৰ লগত ফোনত কথা পাতি আছে গোটেই মাংসৰ পৰা তেলবিলাক ওলাই চাই দিছে নে বহুত ধুনীয়া এটা স্মেল আহিছে আমি এতিয়ালৈকে বিলাহী দিয়াই নাই আমি ইয়াত এতিয়া আকৌ বিলাহী দিম বিলাহীখিনি দি দিওঁ ইয়াত কাৰণ অলৰেডি মাংসটো সিজিলে আৰু মাছখিনি ফোন এটা আহি গৈছিলে কথা পাতি আছিলোঁ ফোনত চব্জিটো মনে অলৰেডি টমেট' দি দিলে তাৰপিছত টমেট'টো ইমান ধুনীয়াকৈ ব্ৰেক হৈ গৈছে আৰু মাংসটো দেখিছে মায়েতি অহা প্লেন কৰি আছে মানে সেইবিলাকে কথা পাতি আছিলোঁ কেতিয়া অহা কেতিয়া নহা এই ঘৰত লগত থাকিবৰ কাৰণে কোনো নাই ইয়াত আমি দুজনে অকলে গম পাইছে এতিয়া চিচুৱেশ্যনটো এনেকুৱা মানে লগ লাগে মই আজি তেনেকৈ মানে অফিচে যাব নাপালোঁ মই ঘৰত ফ্ৰম কৰিবলগীয়া হ'ল সেইকাৰণে মাহঁতি অহাৰ কথা প্লেন কৰি আছে এইটো আৰু অলপ দেৰি সিজাব লাগিব দেন এইটো হৈ যাব আৰু খাবলৈ এতিয়া অকণমান দেৰি ঢাকি দিওঁ আৰু ফ্লেমটো এতিয়াও কম আছে এইটো হৈ গ'ল দেখা যায় চব শুকান ফ্ৰাই হৈ গ'ল চাকনা টাইপ এইটো খাবৰ কাৰণে ৰেডি হৈ গ'ল এতিয়া বৰ্তমান আমি গেছো অফ কৰি দিলোঁ আপোনালোকে ট্ৰাই কৰিব এনেকৈ ট্ৰাই কৰি জনাব কেনেকুৱা লাগিছে খাই আৰু কমেণ্ট কৰিব নহয় আপোনালোকক কমেণ্ট কৰি মোক ক'ব কেনেকুৱা ধৰণৰ ৰেচিপি বা কি চাবলৈ মন যায়
আজি ভিডিওটো ইমানখিনিতে সমাপ্ত কৰি দিও আকৌ লগ পাম এটি নতুন ভিডিওত বাই বাই Feel the ground shaking underneath, trying to take me